নমস্কাৰ প্ৰিয় অজান্ত্ৰিক বাসী ৰাইজ, মই উদয়ন দ্বাৰা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ শ্ব' পুনৰবাৰ এইটো কাৰণে কাৰণ বহুত দিনৰ পৰা চাগে ৰখি আছিলে এইকেইটা ব্ৰেকেই লৈ থাকে অকল কেতিয়া আহিবি এই যে ব্ৰেকৰ পিছত যে ঘূৰি আহে পুনৰবাৰ স্বাগতম জনাইছোঁ সেনেকৈ এটা দীঘলীয়া ব্ৰেকৰ পিছত আকৌ জনাইছোঁ আপোনালোকক স্বাগতম। ইমান দিন নাছিলোঁ নিজৰ কামত ব্যস্ত, তাৰ উপৰিও Oasis ব্যস্ততাৰ উপৰি গা শৰীৰ চব সদায় একেখিনি কথাই কিমান কম বাদ দিয়ক। কিন্তু আজি হয়তো আপোনালোকে দেখিছে এতিয়া ইতিমধ্যে থাম্বনেইল লিখি চিনি পাইছে অৰ্ঘ আহিছে আমাৰ ওচৰত, কিন্তু আমি আপোনালোকক চিনাকি কৰাব বিচাৰিম এখন ধুনীয়া ছবিৰ বিষয়ে আমি আজি কথা পাতিম কাৰণ এতিয়া অসমীয়া ছবিৰ জয়যাত্ৰা হৈছে। এতিয়া বিদুৰ ভাই ইমান ধুনীয়া কাম কৰি আছে, আহি আছে এখন নতুন বোলছবি বিৰাট ধুনীয়া ডিফাৰেণ্ট, যিখন পৰিচালনা কৰিছে মঞ্জু বৰা ডাঙৰীয়ানী, যি অসমৰ সম্পদ, যিয়ে অসমৰ বাবে বহুতো চিনেমা বনাই ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহুতো নাম কঢ়িয়াই আনিছে। বৰ্তমান মোৰ সন্মুখত বহি আছে প্ৰযোজক আৰু অৰ্ঘদীপ বৰুৱা আৰু আমাৰ প্ৰযোজক এই ছবিখনৰ, যিখনৰ নাম হৈছে সেউজ সন্ধান ইন চাৰ্চ অফ গ্ৰীণ। আৰু দাদা আপোনাক নমস্কাৰ জনাইছোঁ। নমস্কাৰ। আহক ষ্টাৰ্ট কৰোঁ আজি এই ধুনীয়া ষ্টৰিটো। অনুপ শইকীয়া ডাঙৰীয়া, আপুনি কৈছিলে মোক যে আপুনি এক্সিডেণ্টেল প্ৰডিউচাৰ। হয়। মানে আপুনি চিনেমা প্ৰডিউচ কৰিম বুলি ভবা নাছিলে? কেতিয়াও জীৱনত ভাবাই নাছিলোঁ, মানে এইটোতো চিন্তাও কৰা নাছিলোঁ, চিন্তাও কৰা নাছিলোঁ, কেতিয়াও ভবা নাছিলোঁ যে মই চিনেমা জগত এখন সোমাম বুলি। হয় হয়। কাৰণ মই এজন ইঞ্জিনিয়াৰ বাই প্ৰফেশ্যন। মই কাম কৰোঁ ৰিয়েল এষ্টেটত। অ'কে। আৰু মোৰ কোম্পানীটোৰ নাম হৈছে মেঘমল্লাৰ। চ' আজি প্ৰায় মেঘমল্লাৰ যিমান আছে আপুনি আমি বনোৱা হয়। ইউ আৰ এ মানি মেন। অ'কে। No, that's the wrong concept. That's wrong concept? Yeah, that's a wrong concept. Okay. Because not necessarily that all real estate developers do it for money. No, it's not about money কাৰণে কৰা নাই, কিন্তু yeah, but see, one thing I have learned in life that competition is good for the consumer. Correct. But very bad for business. Because it eats into your profit margin. Day by day you have to go on compromising on your quality, and one day you find that you are constructing junks. কিন্তু এই বস্তুটো একেখিনি আপুনি যে এক্সিডেণ্টেলি প্ৰডিউচাৰ বনিলে, আপুনি চিনেমা লাইনটো একেখিনি ফিল কৰিছেনে চ'ফাৰ? মই চিনেমা বিষয়ে একো নকওঁ, মোৰ কোনো অভিজ্ঞতা নাই। আৰু যিটো বস্তু অভিজ্ঞতাৰ কাৰণে সোধা নাই, আপুনি যিহেতু ইমান বছৰৰ পৰা কনষ্ট্ৰাকশ্যন লাইনত আছিলেই, আপুনি ইমান ধুনীয়াকৈ যিহেতু আপোনাৰ কোম্পানীৰ নামে মেঘমল্লাৰ আৰু মই হাতীগাঁৱত থাকোঁ, মোৰ ঘৰৰ কাষৰ বিল্ডিংটোৰ নামে মেঘমল্লাৰ এপাৰ্টমেণ্ট, প্ৰবেবলি চাগে গুৱাহাটী চবকে অল্ডেষ্ট ফ্লেট। নহয় জানো? we started in 1987. হয়, বাপৰে। We started as অৰুণোদয়। অ'কে। আমি অৰুণোদয় বুলি, মোৰ বন্ধু সি কিন্তু এটা ঢুকাল, হয়, অভিজিত গোহাঁই, সি আৰু মই মিলি প্ৰথম অৰ্গেনাইজ ছেক্টৰত ৰিয়েল এষ্টেট বিজনেছটো আৰম্ভ কৰিছিলোঁ। আৰু এই ৰিয়েল এষ্টেট বিজনেছটোত মোৰ দেউতা আছিল এজ মেনেজিং ডিৰেক্টৰ, আৰু অভিজিতৰ দেউতাক প্ৰয়াত হিতেশ্বৰ গোহাঁই was the chairman. So they were the anchors who guided us in the initial stages. Correct. আৰু আমি ফ্লেট আৰম্ভ কৰিছিলোঁ। সেইখিনি সময়ত অসমত বিশেষকৈ চব পিনে দেখিবলৈ সেউজীয়া, ভাল লাগে পৰিৱেশটো। মই মাজে মাজে ভাবোঁ তেতিয়া যে মই ৰিয়েল এষ্টেট কৰি প্ৰকৃতিৰ বিৰুদ্ধে কাম কৰিম নেকি। অ'কে। চ' সেই বস্তুটো মোৰ মনত একদম চাপ মাৰি সোমাই গৈছিলে। আৰু এইটোৰ মানে গুৰি, মানে মোৰ ভাৱৰ গুৰি হৈছিল মোৰ দেউতা হৈছিল এজন খুব সাধাৰণ পুৰুষ, কিন্তু ভাৰতৰ মানে ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ ওৱান অফ দ্য ফৰমষ্ট টেলিকম ইঞ্জিনিয়াৰ্ছ। অ'কে। 1955 তেখেতে সদৌ মাৰ্কনি কলেজ অফ ইঞ্জিনিয়াৰিং ইউকেৰ পৰা ৰেডিঅ' ইঞ্জিনিয়াৰিঙৰ প্ৰশিক্ষণ লৈ পেলাই আহিছিল। তাৰ আগে তেখেতে যাদৱপুৰ ইঞ্জিনিয়াৰিং কলেজৰ পৰা ইলেক্ট্ৰিকেল এণ্ড টেলিকমিউনিকেশ্যনত ডিগ্ৰী গ্ৰহণ কৰিছিলে। That is in the 1950s. 1952, 51 তেনেকুৱা আৰু মানে independent. Post-independence, 4-5 বছৰ পিছত। Yeah. And so he was one of the most foremost telecommunication engineers. He was very sought after in the central government. কিন্তু দেউতাই অসমখন এৰি নগ'ল কেতিয়াও, ইয়াতে থাকিলে। আছাম পুলিচ ৰেডিঅ' অৰ্গেনাইজেশ্যন, যিটোক মানুহে ৱাইৰলেছ বুলি কয়, দেউতাই আজিৰ যিটো
পোলনেট বুলি এটা কমিউনিকেশ্যন নেটৱৰ্ক আছে সেইটো I still remember in 1977 my father working on that project for establishing a communication system which connects each and every village of the country with a central core. যিটো নাম এতিয়া পোলনেট বুলি কয়. That was my father's dream. কিন্তু দেউতা নগ'ল অসমত কিন্তু সেইটো ইন্ট্ৰডিউচ কৰিলে by installing towers all over the state. কিন্তু দেউতাই যেতিয়া টাৱাৰ ইনষ্টল কৰি হেৰি কৰে সদায় আহি পেলাই যেতিয়া আমি গম পাওঁ দেউতাই এনেকুৱাভাৱে টাৱাৰবিলাক ইনষ্টল কৰিছিল যাতে ওচৰ পাছৰে গছবিলাক এফেক্ট নকৰে মানে হি wanted to practice sustainable development and that concept stayed with me. যেতিয়া মই ৰিয়েল এষ্টেট আৰম্ভ কৰিলোঁ মই মোৰ প্ৰজেক্টবিলাকত কাঠ ব্যৱহাৰে নকৰোঁ কাৰণ মই গছ কাটি বেয়া পাওঁ সেইকাৰণে আমি ব্লক বৰ্ড ইউজ কৰোঁ দিছ ইজ মেড ফ্ৰম উড ৱেষ্ট চ' গছ কাটিব নালাগে ৱেষ্টৰ পৰা কৰে বাট ষ্টিল ইউ আৰ ডিষ্ট্ৰয়িং দি এনভাইৰনমেণ্ট ইন ওৱান ৱে অৰ দি আদাৰ এনিৱে চ' থিংছ মুভড তেতিয়া মই ভাবিলোঁ কি বিজনেছত সোমালোঁ মানুহৰ দেখিলোঁ চাৰিওপিনে ফ্লেটৰ ফ্লেটৰ এতিয়াতো জয় মই একদম চবেই ফ্লেট চিনি পায় কিন্তু এটা সময়ত আছিলে য'ত আমি ফ্লেট বিক্ৰী কৰিবৰ কাৰণে মানুহক বুজাব লগা আছিল যে ফ্লেট কি কাৰণ তেতিয়া মানুহে ভাবে কি আমি আগফালে এখন ফুলনি পিছফালে এখন বাৰী ফ্লেটত কেনেকৈ থাকিম আমি চ' সেইটো ষ্টেজৰ পৰা আমি মানুহক বুজাই আনি আজি ফ্লেট চবেই চিনি পায় বা চবেই ফ্লেটত থাকি ভাল পায় ফ্লেট কালচাৰটো আহি গ'ল কিন্তু প্ৰকৃতিক একদম ধ্বংস কৰি দিলে কিয় ফ্লেটত থাকি মানুহবিলাকে পাহৰি গ'ল যে বাহিৰখনো চাফা কৰি ৰাখিব লাগে মানুহে ভাবি ল'লে যে মই মোৰ ঘৰৰ দৰ্জাখন বন্ধ কৰি পেলাই মোৰ ঘৰৰ ভিতৰটো যদি মই চাফা কৰি ৰাখোঁ সেইখনেই মোৰ পৃথিৱী কিন্তু পৃথিৱীখনটো ধ্বংস হোৱা আৰম্ভ কৰিলে নহয় কোনেও নাভাবিলে তেতিয়া মই উপলব্ধি কৰিলোঁ যে মই এইটো 1997ত মই এটা ডাঙৰ প্ৰজেক্ট লৈছিলোঁ হাতীগাঁৱত শেৱালি পথ এইটো সেইখিনি সময়ত অসমৰ ভিতৰত এটা চবতকৈ ডাঙৰ মানে প্ৰজেক্ট আছিলে 14টা বিল্ডিং আছিলে 180টা ফ্লেট মেঘমলাৰ এইটো শান্তিৰাম দাস নগৰ বুলি নাম দিছিলোঁ আমি কাৰণ মাটিখিনি আছিলে শান্তিৰাম দাসৰ তাত যেতিয়া আমি আৰম্ভ কৰিছিলোঁ মই ঠিক কৰিছিলোঁ যে ইয়াৰ পৰা মই মানে গাৰ্বেজ ওলাই যাব নিদিওঁ গোটেইখিনি ইয়াতে ৰিচাইকেল কৰি ইউজ কৰিম মেনিয়ৰ ইউজ কৰিম কম্প'ষ্ট বনাম এইবিলাক জ্ঞান মোক দেউতাৰ পৰা পাইছিলোঁ মই চ' তেতিয়াই 1997ৰ পৰা আৰম্ভ কৰি 2001ত আমি প্ৰজেক্টটো কমপ্লিট কৰিলোঁ প্ৰজেক্টটো কমপ্লিট কৰাৰ পিছত মই ঠিক কৰিলোঁ যে ইয়াৰ গাৰ্বেজখিনি ক'ত পেলাব কাৰণ তেতিয়া পৰিৱেশটো ইমান বেয়া নাছিলে কিন্তু আৰু সেই পৰিৱেশটো মোৰ নষ্ট কৰাৰ ইচ্ছা নাছিলে সেইকাৰণে মই কেম্পাছৰ ভিতৰতে এটা প্ৰায় 250 ফুট বহল আৰু প্ৰায় 250 ফুট দীঘল আৰু 6 ফুট বহল আৰু এবাৰ 4 ফুট দ এটা পিট বনাইছিলোঁ ডাঙৰ আৰু মই ভাবিছিলোঁ যে একফালৰ পৰা গাৰ্বেজবিলাক থৈ যাব কম্প'জ হৈ বনি যাব ইফালৰ পৰা ওলাই থাকিব কিন্তু প্লেন কৰিলোঁ ইমপ্লিমেণ্ট কৰা নহ'ল মানুহেতো মানে গাৰ্বেজ আহি পেলাই বোলে নিজৰ ফ্লেটত বা কিটচেনত বায়'ডিগ্ৰেডেবল ৱেষ্ট ছলিড ৱেষ্ট ছেপাৰেটটোতো নকৰে একেটা হেৰিতে পেলাই য'তে ত'তে পেলাই ফুৰে এতিয়া মই ব্যৱসায় কৰা মানুহ সেইটোত মই কিমান লাগি থাকিম কিন্তু সেইটো বস্তু মোৰ মনত ৰৈ গ'ল তেতিয়া মই চিন্তা কৰিলোঁ এনেকৈ নহ'ব মানুহক মানে বাধ্য কৰাব লাগিব যে কিছুমান নিয়ম নীতি মানাটো উচিত গাঁৱত আপুনি থাকোঁতে নিজৰ ঘৰ চোতাল পৰিৱেশটো গোটেই চাফা কৰি ৰাখে কিন্তু চহৰত অহাৰ লগে লগে পাহৰি যায় কেনেকৈ হ'ব পাৰে সেইটো আপোনালোকেতো গাঁৱতটোতো মোৰ দেউতাৰ পৰা মই দেখিছোঁ কম্প'ষ্ট বনোৱাটো এটা হেবিট চবেই বনায় কিন্তু তুমি চহৰত আহি পেলাই কেলৈ পাহৰি গৈছা তেতিয়া মই এখন কৰ্পৰেট চিভিক ৰেছপনচিবিলিটি বুলি এটা লিখিলোঁ আৰ্টিকেল এটা লিখিলোঁ য'ত মই কৈছিলোঁ যে প্ৰত্যেকটো ব্যৱসায়িক অনুষ্ঠানৰ এটা
ছ'চিয়েল আৰু এনভাইৰনমেণ্টেল ৰেছপনচিবিলিটি আছে যিটো চবেই পালন কৰাটো উচিত তেতিয়াহে আমি সুস্থ এখন সমাজ গঢ়ি তুলিব পাৰিম আৰু এইখিনি আইডিঅ'লজিৰ কাৰণে আপুনি এইখন চিনেমাত হাক হ'লে নেকি কেনেবাকৈ একজেক্টলি মই মানে আই এম কামিং টু দ্য মানে ৰিজন ৱাই আই হেভ বিকাম এন এক্সিডেণ্টেল প্ৰডিউচাৰ চ' কৰ্পৰেট চিভিক ৰেছপনচিবিলিটিত মই এইবিলাক ডিফাইন কৰি পেলাই কৈছিলোঁ যে ফ্লেট বনালে কেনেকৈ বনাব লাগে কি কৰিব লাগে কেনেকৈ ৱেষ্ট ইউজ কৰিব লাগে কেনেকৈ ছ'লাৰ ইউজ কৰিব পাৰি কেনেকৈ ৱেষ্ট ৱাটাৰ ৰিচাইক্লিং কৰিব পাৰি কেনেকৈ পাইপ গেছ ইউজ কৰি ৱেষ্টেজ অফ হেৰি কুকিং গেছ কেন বি ৰিডিউচড তাৰপিছত মই ইঞ্জিনিয়াৰিং কলেজত মনত আছে আই থিংক ইট ৱাজ আই ডোণ্ট চামটাইম এৰাউণ্ড 2010-11 আমাৰ গল্ডেন জুবলি চেলিব্ৰেশ্যন হৈছিলে 50 বছৰ তেতিয়া তাৰ মেগাজিন এখন ওলাইছিলে মেগাজিনতো মই আৰ্টিকেলটো দিলোঁ তাৰপিছত বিভিন্ন কাগজ পত্ৰটো দিলোঁ ৰেছপন্স একো নাপালোঁ মানে মানুহৰ মানে কোনো হেৰি নাই আৰু লিখিছে কিবা এখন আৰু কিন্তু সেইখিনি 2011 পৰাতো 11-12 মানৰ পৰাতো আৰু এনভাইৰনমেণ্টেল এফেক্টটো মানুহে ৰিয়েলাইজ কৰা আৰম্ভ কৰিছে বিকজ গ্ল'বেল ৱাৰ্মিং এণ্ড বায়'ডাইভাৰ্চিটি হটস্পটছ was becoming a real problem everywhere. So people started realizing what is this, what is happening. তেতিয়া মই দেখিলোঁ যে এইবাৰ মই কিতাপ এখন লিখোঁ বুলি মই নবীন বৰুৱাৰ নিশ্চয় চিনি পাই তেখেতৰ পূৰ্বাঞ্চল প্ৰকাশন বুলি এখন হেৰি আছে কি পাব্লিছিং হাউচ আছে তেখেতৰ ওচৰলৈ গ'লোঁ তেখেতক মই কানুদা বুলি মাতোঁ তেখেতৰ নাম হৈছে নবীন বৰুৱাই মোৰ কথাখিনি শুনিলে কৰ্পৰেট চিভিক ৰেছপনচিবিলিটি মই ক'লোঁ কানুদা এইখনতো মই ইংৰাজীত লিখিছোঁ কাৰণ মোৰ মাই মিডিয়াম অফ এডুকেশ্যন ৱাজ ইংলিছ অসমীয়াত মোৰ লিখাটো অলপ অসুবিধা হয় কানুদাই ক'লে পঢ়িলে মোৰ পৰা সুধিলে বুজিলে শিকিলে দুদিনমান মনে মনে থাকিলে এদিন হঠাৎ ফোন কৰিলে কৈছিলে আহাচোন তোমাক এগৰাকী মানুহক লগ পাবলৈ লৈ যাওঁ মই বুজি কিয় কৈছিলে মই ভাবোঁ এখন তুমি কিতাপ লিখাতকৈ চিনেমা কৰা মই কি কৈছা তুমি ব'লাচোন বুলি কৈ মঞ্জু বৰা তালৈ লৈ গ'ল আচ্ছা মঞ্জু বৰাক মই যেতিয়া এখন স্ক্ৰিপ্টখন মানে কৰ্পৰেট চিভিক ৰেছপনচিবিলিটি আৰ্টিকেলটো দিলোঁ মঞ্জু বৌয়ে শুনিলে গোটেইখিনি কথা আৰু মঞ্জু বৌ হৈছে অলপ বেলেগ ধৰণৰ ডাইৰেক্টৰ চি ডাজেণ্ট প্ৰডিউচ কমাৰ্চিয়েল মুভিজ চি প্ৰডিউচেছ মুভিজ উইথ ভেলুজ কাৰেক্ট চ' বৌয়ে খপককৈ গম পাই গ'ল আৰু ক'লে যে মই তোমাক খবৰ দিম তেখেতে মোক পুৰণা চিনাকি মোৰ কাৰণ মোৰ দেউতা পুলিচত আছিলে আৰু মঞ্জু বৌৰ হাজবেণ্ড দিলীপ বৰা পুলিচৰ চ' সেই প্ৰকাৰে আমাৰ পুৰণা চিনাকি ঘৰুৱা চিনাকি চ' সেইটো পৰিৱেশত মই হাঁহো ক'ব নোৱাৰিলোঁ নাও ক'ব নোৱাৰিলোঁ মই যে চিনেমা কৰিব কেতিয়াবা জীৱনত চিনেমা কৰা নাই প্ৰডিউচ কৰা নাই মই কি কৰিম এখনলৈ বৌ লিখকচোন আপুনি লিখিলে এমাহমানৰ মূৰত মোক মাতি পেলাইতো মই যিখন স্ক্ৰিপ্ট লিখিলে পঢ়ি লৈ পেলাইতো মোৰতো ষ্টৰি লাইনটো ইমান ভাল লাগিল তেখেতে ইমান ধুনীয়াকৈ 4টা কেৰেক্টাৰ উলিয়াই পেলাই তেওঁলোকৰ থ্ৰুদি মেছেজ দিব চেষ্টা কৰিছে যে প্ৰকৃতি সংৰক্ষণ কৰাৰ সময় আহি গ'ল আৰু এই প্ৰকৃতি সংৰক্ষণ কৰিবৰ কাৰণে গাঁৱৰ পৰা চহৰে চব মানুহে একগোট হৈ পেলাই গ্ৰাছৰুট লেভেলৰ পৰা আৰম্ভ কৰি এটা বিশ্ব আন্দোলন কৰি ল'ব লাগিব আৰু ল'লে কাষ্টত অৰ্ঘদীপ বৰুৱা হু ইজ অলছ' এ ন'ন এনভাইৰনমেণ্টেল এক্টিভিষ্ট আৰু মই জানো অৰ্ঘয়ে এই ৰোলটো কৰোঁতে হি was very spontaneous in his delivery because it was coming from his heart. It was a part of his soul. তাৰপিছত জাফৰিন নহয় আমাৰ এক্ট্ৰেছ তাইও চি ইজ অলছ' নেচাৰ এক্টিভিষ্ট চ' মঞ্জু বৌয়ে চিনেমাখন ডাইৰেক্ট কৰোঁতে মেইন কেৰেক্টাৰবিলাকত এনেকুৱা কিছুমান মানুহ ল'লে দেৰ ৱাজ ন' নিড টু এক্সপ্লেইন দেম দ্য থিম অফ দেয়াৰ ৰোলছ স্পণ্টেনিয়াছলি ওলাই গ'ল চিনেমাখন মোক সুধিলোঁ এতিয়া কি কৰিবা মইতো পঢ়ি বিৰাট ভাল পালোঁ মই কৈছোঁ বৌ মোৰতো ষ্টৰিটো পঢ়ি ভাল লাগিছে কিন্তু চিনেমা মই জগতখনটো মই নাজানো আৰু মোৰ চিনেমা জগতখন মই ভয় কৰোঁ কাৰণ যিটো দেখিছোঁ শুনিছোঁ মাজে মাজে ভয়ো লাগে আৰু ডকুমেণ্টাৰী ফিচাৰ ফিল্ম এখন কিমান মানুহে একচেপ্ট কৰিব মই নাজানো চ' মই ঠিক কৰিলোঁ যে
I will take it as a challenge because the theme and the message of the movie is important. Return on my investment is not important here. Correct. If people realize and accepts the message which is being transmitted through this film, I think I would have done a good service to society. Exactly. বাপৰে এইষাৰ কথা ক'বৰ কাৰণে এজন প্ৰযোজকৰ খুব শুনিবলৈ নাপাওঁ আচলতে ন যে someone who is not interested whether my profit comes or not, but মেছেজটো যাব লাগে কাৰণ ইমান এখন ধুনীয়া ছবি হ'ব গৈ আছে এখন I'm sure মঞ্জু বাই যেতিয়া কৰিছে বহুতে ভাল হ'ব আৰু অৰ্ঘ অভিনয় আপোনালোকে জানেই আমি হওক বা গুৱাহাটী টাইৰিছে হওক নিজৰখনো কৈ দিছোঁ লগতে চ' অৰ্ঘ তোমাৰ মাত শুনো তুমি 20 মিনিট 5 ছেকেণ্ড ধৰি এনেকৈ আছা চ' এতিয়া অকণমান তোমাৰ পৰা শুনো চ' অৰ্ঘই গানো গোৱা ইমান ধুনীয়া তোমাৰ বেণ্ড আছে ছ'চিয়েল এক্টিভিষ্ট হয় তুমি নেচাৰ লাভাৰ হয় আৰু এতিয়া মই কৈ আমি চবেই ঘামি জামি বহি আছিলোঁ কিন্তু অজান্ত্ৰিকৰ এটাই মূল মন্ত্ৰ সেইটো হৈছে দ্য শ্ব' মাষ্ট গ' অন আমি গৰমত বহিছিলোঁ কাৰেণ্ট নাছিলে ইনভাৰ্টাৰ এ চি টানিব নোৱাৰিলে ফাইনেলি চলিছে অলপ এতিয়া অলপ সকাহ পাইছোঁ এতিয়া আপোনালোকে অলপ সকাহ পাইছে চ' অৰ্ঘ এই প্ৰজেক্টটো যেতিয়া তোমাক ক'লে যে এনেকৈ ফাৰ্ষ্ট অফ অল যেতিয়া এজন শ্বৰ্ট আফটাৰ ডিৰেক্টৰ লাইক মঞ্জু বৰা তেওঁলোকৰ নিচিনা যেতিয়া এজন ডিৰেক্টৰৰ লগত কাম কৰিবলৈ এটা সৌভাগ্য পোৱা চ' ফাৰ্ষ্ট যেতিয়া তোমালোক কোনে কথা পাতিছিলে চিনেমাখনৰ কাৰণে ৱেল ইনিচিয়েলি ধৰক নবীন বৰুৱাৰ কথা ক'লে তেখেত মোৰ জেঠ পেহাও হয় তো তেওঁৱে প্ৰথমতে কথাটো ক'লে যে এনেকুৱা এটা বস্তু হ'ব পাৰে দেৰ ইজ এ ফিল্ম দেট ইজ which is getting cooked. So তোমাৰ লগত এনেকৈ যোগাযোগ কৰিব so would you like to kind of meet. So যিহেতু জেঠাইৰ কাম মই আগতো দেখিছোঁ এণ্ড এগেইন অলপমান ফেন বয় মুমেণ্টো আছিলে মোৰ কাৰণে তেওঁৰ নিচিনা এগৰাকী ফিল্ম মেকাৰ আৰু লট অফ আদাৰ কানেকশ্যনছ অলছ' দেট হেজ ইনস্পায়াৰ্ড মি কাৰণ তেওঁৰ কোৱাট চিনেমাখনো মোৰ বৰ ভাল লাগিছিল চ' আৰু যিহেতু এটা এনেকুৱা ধৰণৰ বিষয় লৈ তেওঁলোকে আমাৰ গোটেই টীমটো আগবাঢ়িব বিচাৰি আছিলে যিটো ইজ ভেৰি ক্ল'জ টু মাই হাৰ্ট চ' সেইটো কাৰণে দেৰ ৱাৰ ন' ছেকেণ্ড থটছ পাৰ চে বাট লাইক আগতো মই আপোনাক ধৰাৰ পৰা কৈছিলোঁ উইথ গ্ৰেটাৰ পাৱাৰ কামছ গ্ৰেটাৰ ৰেছপনচিবিলিটি চ' সেইটো এটা খালী চিন্তা আছিলে যে কেতিয়াবা কি হয় যে আমি কেনেকৈ মেছেজটোক ৰাইট ৱেত ডেলিভাৰ কৰিব পাৰোঁ বিকজ when you take a responsibility hey responsibility to correctly মানে আমি নিভোৱা যিটো মানে হিন্দী নিভানা जो कहता है ना हम लोग I think আমি কিমানখিনি সেই বস্তুটো কৰিব পাৰোঁ সেইটোক লৈ I was slightly concerned because কেতিয়াবা we also have this tendency of getting carried away in a medium like cinema so সেই বস্তুটোত কেনেকৈ চিনেমাৰ লেংগুৱেজটো ৰাখিও এনেকুৱা ধৰণৰ এটা ছাবজেক্টক আমি কেনেকৈ জাষ্টিছ কৰিব পাৰোঁ চ' সেইটো ভালকৈ বুজি পাওঁ ইজি ৱে তুমি এখন চিনেমাত আৰু কাষ্ট কাক কৰিছে ক'লা আমাৰ তৌফিক দা আছে তৌফিক ৰহমান চ' তৌফিক দা মোৰ দেউতাৰ চৰিত্ৰটো কৰিছে ইনফেক্ট ইণ্টাৰেষ্টিংলি নিপন ছাৰো চিনেমাখনত আছে আই থিংক দিছ উইল বি হিজ লাষ্ট ফিল্ম আচ্ছা এখন শ্বট লোৱা টাইম হ'ল মানে হয় হয় হৈ গ'ল নিপন গোস্বামী এইখন ঢুকোৱাৰ পিছত এইখনেই প্ৰথম চিনেমা ৰিলিজ হৈছে অ'কে তেখেতে অভিনয় কৰা হয় হয় তেওঁ আছে তাৰপিছত আমাৰ তন্ময় দা আছে প্ৰাঞ্জল দাৰ হয় দেন জাফৰিন হু ইজ মাই কো এক্টৰ চ' জাফৰিন ইজ এগেইন এ ভেৰি তাই আগতেও মঞ্জু জেঠাইৰ লাজখনত আছিলে এজ দি চাইল্ড প্ৰটাগনিষ্ট এণ্ড এগেইন এন এমেজিং চ'ল আৰু তাৰ বাহিৰে আমাৰ আৰু বহুতো ইণ্টাৰেষ্টিং এক্টাৰ্ছ আছে ইনক্লুডিং ৰূপচন্দা এণ্ড ৰাজশ্ৰী বা আৰু আমাৰ আৰু এটা খুব গুৰুত্বপূৰ্ণ চৰিত্ৰত আছে আমাৰ ৰজনী বা Yes. Okay, very so I think in fact fantastic role she has played. তেওঁ বহুত ভাল এক্টৰ হয় yeah so she represents one of the core idea of the story. Okay. So story পটভূমিটো ক'ত হৈছিলে shoot? So it's mostly shot in Mano. Okay. আৰু তাৰ লগতে কিছু shoot আপোনাৰ কাজিৰঙাটো হৈছে কাজিৰঙা মানে আমাৰ কাজিৰঙা গল্ফ ৰিজৰ্ট যিটো আছে তাতো হৈছে and there were some shoots shooting done in Vietnam as well. Okay. As well as in Arunachal. Yeah. Adi tribe or yes. Okay. Adi tribe যিটো nature মানে worship যিটো তেওঁলোকে কৰে দনি পলো যিটো তেওঁলোকে so there is an element of interesting এখন কিন্তু চাই মানুহে বহুতখিনি ফ্লেভাৰ্ছ পাব নহয় বহুত ফ্লেভাৰ্ছ আছে exactly so তাৰে এজন খুব ইণ্টাৰেষ্টিং কালচাৰেল এক্টিভিষ্ট আছে পাডুং জি বুলি so he has been also a part of this film.
ৰিলিজ ডেটটো আপোনালোকে ক'লে অকণমান ৰিস্কেডিউল কৰিব অলপ ৰিচিডিউল কৰিব লাগিব চ' আই থিংক ইট শুড বি এৰাউণ্ড হোপফুলি এৰাউণ্ড এণ্ড অফ অগষ্ট অৰ আৰ্লি ছেপ্টেম্বৰ মানে ফাৰ্ষ্ট উইক অফ ছেপ্টেম্বৰ এণ্ড অফ য়েছ য়েছ চামৱেৰ লাইক ডেট অ'কে বঢ়িয়া আৰু এইখনৰ যদি তোমাক সোধোঁ যে দ্য টাফেষ্ট পাৰ্ট বিকজ কাৰণ আমি চবেই জানো এতিয়া চিনেমা এখন চাবৰ কাৰণে অডিয়েঞ্চ পুল কৰাটো কিন্তু ছাৰে অলৰেডি কৈয়ে দিলে যে তেওঁ পইচাৰ লগত ইণ্টাৰেষ্ট নাই বাট ডেট ইজ নট দ্য মেটাৰ চিনেমা যেতিয়া ভাল বনে আই বিলিভ যে মানুহে এটলিষ্ট চাব লাগে ভাল পায় বেয়া পায় সেইটো পিছত গম পায় কিন্তু ইমান ষ্ট্ৰং ছাবজেক্ট এটা য'ত আজি নিড অফ দ্য আৰ বুলি যে কয় এই সময়ত এই বস্তু এই পাৰ্টিকুলাৰ এই টাইমটোত নেচাৰ নিডছ আছ আমাকতো লাগেই লাগে কিন্তু তেওঁলোকক আমাকো সমানে লাগে মানে আমাৰ হেল্প লাগে কাৰণ উই আৰ ডিষ্ট্ৰয়িং ইট মেছিভলি আমি বহুত বেয়াকৈ বেছিকৈ ডিষ্ট্ৰাকশ্যন কৰি আছোঁ স্কাই স্ক্ৰেপাৰ্ছ বনি আছে ডাঙৰ ডাঙৰ অট্টালিকা বনি আছে ফ্লাইঅভাৰ্ছ বনি আছে এইবোৰ ব্ৰিজেছ বনি আছে ৰাস্তা বনি আছে গছ কাটি গৈয়ে আছে আজি মই এটা বৰ ধুনীয়া নিউজ পালোঁ 1.5 CR প্লান্টছ এই 2 মাহৰ ভিতৰত প্লান্ট কৰিব কিন্তু সেইটো আই থিংক দেটছ এ বিগ ইছ্যু why do we count the number of plants planted we should count the number of plants that have survived তাকে তাৰ পিছৰখিনি আহি আছিলোঁ তাত লিখা আছে এজ পাৰ দ্য ছাৰ্ভে দি ছাৰ্ভাইভেল ৰেট 1.5 কোটি গছৰ ছাৰ্ভাইভেল ৰেট ইজ অলমষ্ট 90%. ভেৰি গুড উইচ ইজ নট বেড নাজানো কি হিচাপত কৰিছে চৰকাৰে কিন্তু যদি এইটো পদক্ষেপ লৈছে থেংক ইউ ছ' মাছ ভেৰি গুড বিৰাট ভাল লাগিল মই পঢ়িয়ে ৰাতিপুৱা শুইছোঁ আৰে বাহ some good news hopefully তেওঁলোকে স্পেচিছখিনিও নেটিভ চুজ কৰে sometimes you tend to get towards more cash crops correct so সেই বস্তুটোক অলপ মাইণ্ডফুল হ'লে definitely it's a great news কিন্তু আই এম চিয়'ৰ তেওঁলোকে যে ইমান ডাঙৰ ইমান সোপা গছ ৰুম বুলি যদি পদক্ষেপ লৈছে নিশ্চয় ইয়াৰে এনভাইৰনমেণ্ট চাই মেলি কৰিব চাগে মেইনটেনেন্সটো ইজ ইকুৱেলি ইম্পৰ্টেণ্ট ইজ নট জাষ্ট এবাউট আপুনি কিমান ৰুইছে এক্সেক্টলি আৰু সেইটো কিন্তু যি জেগাত ৰুৱে এনেকুৱা নহয় যে চৰকাৰে ৰুই থৈ গ'ল হৈ গ'ল আৰু ওচৰ পাজৰে যিসকল মানুহ থাকে চবৰে ডিউটি হয় কিন্তু দেই নাই আৰু এটা মই ভাবোঁ দেই এইটো মই অৰ্ঘৰ লগত মানে ফ্ৰিকুৱেণ্টলি ডিছকাছ কৰি আছোঁ আজি চব যে একচুৱেলি উই শ্বুড ইনিচিয়েট activities at a grassroots level for maintaining these trees. Take care of these trees. Give ownership to certain youth in the localities where the plants are planted, so that they ensure that at least tree grows and takes care of them for the next 5 years. Because if you can preserve a plant and make it into a tree, not a tree, I won't say tree, a shrub level height, okay? কাৰণ কথা হৈছে কি বহুত ক্ষেত্ৰত কি হয় গছ ৰুই যায় কিন্তু গছ তেনেকৈ ধ্বংস কৰে কোনে প্ৰকৃতিয়ে ধ্বংস কৰে কিয় কেয়াৰ নাই চোৱা মানুহ নাই প্ৰশিক্ষণ কৰা মানুহ নাই গছ মানে গৰু ছাগলীয়ে হেৰিবিলাক খাই ফুৰে নষ্ট কৰে কিন্তু সেইবিলাক চাবতো কোনোবা লাগিব so sabor karone it has some economic cost correct but the economic value which it creates cannot be measured in money terms okay correct ekdom bila dam kotha koise so government actually engage koribo lage local level at a grassroots level that ami 1.5 koti plant ruisu a 1.5 koti plant care koribo karone this group is there and we are going to take care of that group also and they must ensure that they give us a survival rate of around 90%. Jitu aji pohisil. Yeah. Okay. Arta bostu ki hoise lately there is this whole upsurgence of the idea of carbon credit. So এটা খুব ইন্টারেস্টিং বস্তু য'ত তাৰমানে একচুৱেলি আপুনি মানে আমাৰ ইনফেক্ট কাৰ্বি আংলঙতো বহুত ইনিচিয়েটিভ হৈ আছে য'ত তাৰমানে আপুনি এংগেজ কৰি আছে মানুহখিনিক য'ত আপুনি ধৰক মানুহৰ পৰা অকণমান মাটি লৈ তাতে গছটো ৰুলে এণ্ড ইউ আৰ গিভিং দেম এমাউণ্ট কি আপুনি গছটো ৰোৱাৰ কাৰণে আপুনি তেওঁলোকক পইচাও দি আছে খালি সেইটো এটা বস্তুটো এইটোৱে ইটছ মষ্টলি এ CSR থিং য'ত আপোনাৰ ডাঙৰ কোম্পানীজবোৰে এটা জেগাত তাৰমানে কম্পেনচেটৰী এফৰেষ্টেশ্যন কৰে এণ্ড তাৰ বিনিময়ত তেওঁলোকে মেবি তেওঁলোকৰ বেছিখিনি লৈ লয় বাট ইটছ দেৰ ইজ এ মানে ইকনমি এণ্ড ফাইনেন্স এছ'চিয়েটেড মানে হ'বই লাগে মই এগেইন এটা আৰ্টিকলত পঢ়িছোঁ হুইচ ৱাজ এ জোক একচুৱেলি যে যদি গছে ৱাইফাই দিলে হয় আজিকালি মানুহ লগাই বলিয়া হৈ গ'ল একদম আৰু মই ইয়াত এটা কথা ক'ব খোজোঁ দেই মানে business responsibility. We are pursuing a concept called RHBP, Responsible Human Business Practice. In other words, business should be practiced in a manner which is friendly to the society, environment,
and gives benefits to all the stakeholders, not only the shareholders. আচ্ছা Shareholder profit khale nohobo. কাৰেক্ট Profit to stakeholders ko dibo lagbo. Stakeholders is the environment, the society, all the all the groups, service providers who are engaged in the projects. So ami eta arambho korisu ki amar company from our projects now onwards, we are going to introduce a concept called green account. So a portion of our profit, a substantial portion of our profit, I will not disclose how much because it's not possible to disclose, কাৰেক্ট we will earmark substantial amount of our profit towards this green account in each project, and with that money we will ensure that in the localities of our projects we can maintain a green and clean environment. হাউ নাইচ আপোনাৰ নিচিনাকৈ যি প্ৰত্যেকে ভাবিলে হয় প্ৰত্যেকজন বিল্ডাৰ প্ৰত্যেকজন যিয়ে কনষ্ট্ৰাকশ্যনৰ কামত থাকে চবে যদি বুজিলে হয় এই গ্ৰীণ একাউণ্ট শুড বি মেণ্ডেটৰী টু এভৰিবডি একচুৱেলি Exactly. এইটো গ্ৰীণ একাউণ্টটো হৈ যোৱাৰ লগে লগে আমি ধৰক নিয়ম কৰি দিলোঁ. উই পুট চিষ্টেমছ ইন প্লেচ ৱেৰ ৱেন দ্য ফাৰ্ষ্ট residents walks into the premises, standard operating procedures are in place so that he follows it. He doesn't have any difficulty. When he goes to the kitchen, he collects the kitchen waste. There will be a process by which he will be disposing it off so that it can be recycled. Accountability to ahi jay. Accountability to ahi jay. বহুত আহি যায় লগে লগে ওচৰে পাজৰে যিমান এৰিয়া আছে তাত যিমান গ্ৰীণ প্লাণ্ট আছে that should be maintained. All right? And after 5 years, after making these people accountable to the environment, we hand over the account to them and ask them that you continue. And we come out of the project. That is the concept we are going to implement in our future projects from now on. আপোনাৰ এই কনচেপ্টটো টু পেটেণ্ট কৰি থোৱা নাই নাই, নাই, চিয়'ৰ নাই। তেতিয়াহ'লে যিসকলে শুনি আছে চাই আছে বৰ্তমান এনেকুৱা এটা ইনিচিয়েটিভ সকলোৱে লওক Look, it can, I see, you cannot compete with nature. nobody can Nobody can compete with nature. So this is not a competition. This is a participation. I will request all builders to introduce green accounts in their projects and ensure that, okay, we leave behind the projects and we ensure that it gives us some carbon credits like হেৰিয়ে যিটো কৈছে so carbon credit আমি যদি গছ ৰুই আমি বিল্ডিঙত এনেকুৱা কিছুমান মেটেৰিয়েল ইউজ কৰিম যিবিলাক মেটেৰিয়েল ইট হেজ টু বি ইকনমিকেলি ভায়েবল কাৰণ আমি বোলে এতিয়া গ্ৰীণ ৰেজিষ্ট্ৰেশ্যন কৰিব গৈ উই কেনট মেক দি প্ৰজেক্টছ আনকম্পিটিটিভ okay, it will be too costly for people to buy. So permissible limit of ভিতৰত আমি যিবিলাক মেটেৰিয়েল ইউজ কৰিব পাৰোঁ লাইক we are totally against using ita. Now we are proposing to use alternate materials like AAC blocks, but AAC blocks also produces a lot of carbon in the atmosphere. Unless some substitutes are available, and if those are available, I think all builders should adopt all those things. Etia, I mean, can I go into a little bit of details? Of course. আপুনি যোৱা আগতে মোৰ এনেই পটককৈ কওকচোন। মানে মোৰ এই সৰু মগজুৰ কথা এটা আহিলে এই আগৰ দিনৰ যিমান আমি হেৰিটেজ চাইটছবোৰ চাওঁ যিবোৰ পাথৰে বনায় কথা এটা কৈছোঁ চ' সেইটোৱে কাৰ্বন ইমিট কৰে জানো ইনক্লুডিং ইকৰা আমি যেনেকৈ আগতে ইকৰাৰ No, that's it. It was, see, কথাটো কি হ'ল জানে মানে I'm curious. No. So I'll tell you a very interesting story. The British colonial destroyed the domestic industry because they wanted their produce to be sold in the market. Okay? Now, if you go to the US, all their houses, I'm not talking about the downtown where you have high-storied buildings, okay? কিন্তু য'ত মানুহ থাকে this is a 1 or 2 storied building ঘৰ আৰু সব কাঠেৰে বনায় because they promote the lumber industry. Their construction is around lumber industry because, and especially in California, which is a seismic zone, highly active seismic zone, zone 5. That সব ঘৰবিলাক কাঠেৰে বনায় ৰেগুলেশ্যনছ are you cannot use concrete there. ইনফেক্ট জাপানতো জাপানতো কিন্তু কথাবিলাক বেলেগ তাত ডাঙৰ বিল্ডিঙো আছে এতিয়া অসমৰ নিচিনা জেগাত য'ত বাঁহ কাঠেৰে ভৰ্তি আমি ষ্টিল চিমেণ্ট কিয় ইউজ কৰি আছোঁ to produce
steel and cement, the amount of carbon emissions is unthinkable. Same goes to EV vehicles also, Dada. EV vehicles is not friendly to the environment because একেবাৰে নহয় মই কিমান চিঞৰি থাকোঁ কোনো নুবুজে কৈছে আপুনি চাওক EVত আপুনি কনজিউম কৰোঁতে ইউ আৰ কনজিউমিং ইলেক্ট্ৰিচিটি বাট দ্য চ'ৰ্চ ইজ এগেইন হেৰি কাৰ্বন এমিটিং ফচাইল ফুয়েলছ টু মেনুফেকচাৰ দ্য বেটাৰিজ the amount of carbon that you produce, the entire life cycle of the EV will not compensate that. Correct. So, তাতে মাইনিংও বহুত হ'ব yeah, so it is carbon positive, it is not carbon negative in the long run. It is. Okay. আৰু হিউমেন ৰাইটছৰ পিনেতো চাব লাগিলে দ্য ৱে ইট ইজ এক্সট্ৰেক্টেড ইজ অলছ' কুৱাইট ইনহিউমেন হয়নি আজি চিনেমা কথা পাতিব আহিলে বহুত বেছি সোমাই গৈছে আমি একদম চিৰিয়াছ টপিকত বাট দিছ ইজ নিড অফ এইখিনি কথা পাতিব লাগে মানুহে আৰু এইখিনি কথা অকল আপুনি মই ইয়াত বহি বুলি নহয় যিহেতু আমি ভাবোঁ গ্ৰাছ ৰুটৰ পৰা ষ্টাৰ্ট হ'ব লাগে প্ৰবেবলি আমি স্পেচিয়েলি কিছুমান বস্তু আমি একদম যেতিয়াৰ পৰা ল'ৰা ছোৱালী বুজি পায় নাৰ্চাৰী প্ৰবেবলি তেতিয়াৰ পৰা একদম সৰুৰ পৰাই এমফেচিছ কৰিব লাগে যে এনেকৈ কৰক তেনেকৈ কৰক গছজোপা এনেকৈ পানী দিবা ভাল ভাল আজি মই মানে আমি এটা মেঘমলাৰ আৰ্ট ফাউণ্ডেশ্যনে আমি সেউজ সন্ধান ইন চাৰ্চ অফ গ্ৰীণ বুলি এটা এৱাৰ্ড ইনষ্টিটিউট কৰিছোঁ চিনেমাৰ নামত বুলি মই নকওঁ দিছ ইজ টু এনকাৰেজ দি এনভাইৰনমেণ্টেল এক্টিভিটিজ এণ্ড গিভ ৰিকগনিশ্যন টু দেয়াৰ ছাৰ্ভিচ চ' লাষ্ট 22nd of June 2024 we brought on one single platform 15 environmental activists together and we gave them awards. So তাত আমাৰ যাদৱ পায়েঙৰ পৰা আৰম্ভ কৰি পূৰ্ণিমা দেৱী বৰ্মন তেনেকৈ কৰি 15 গৰাকী বিশিষ্ট প্ৰকৃতি সংৰক্ষক এক্টিভিষ্টক আমি অনাৰ দিছোঁ আৰু সেই অনাৰটো আমি দিছোঁ কিহৰ কাৰণে যাতে তেওঁলোকে যিটো কাম কৰি আছে তাৰ ৰিকগনিশ্যন মানুহবিলাকে দিয়ক কাৰণ তেওঁলোকে য'ত কাম কৰি থাকে মানুহে গম নাপায় পেপাৰত এদিন দুদিন লিখিলে অলপ পঢ়িলে তাতে শেষ হৈ গ'ল আৰু আজি মই গম পাইছোঁ বকুল গগৈক লগ পাইছিলোঁ মই বকুল গগৈ এটা ধুনীয়া এটা প্ৰগ্ৰেম আৰম্ভ কৰিছে জৈৱ বৈশিষ্ট্য বুলি কয় ন বায়'ডাইভাৰ্চিটি জৈৱ বৈশিষ্ট্য প্ৰশিক্ষণৰ আৰু জৈৱ বৈশিষ্ট্য জ্ঞান দিবৰ কাৰণে স্কুল লেভেলত তেওঁ মানে চৰকাৰক ইণ্ট্ৰডিউচ কৰিবৰ কাৰণে মানে বহুত দিনৰ পৰা লাগি আছে আমি শুনিছোঁ এতিয়া বোলে সেই আৰম্ভ কৰিব তাৰমানে আপুনি যিটো কথা কৈছে বাল্যকালৰ পৰা প্ৰকৃতি প্ৰেম কৰিবৰ কাৰণে শিকাব সময় হৈ গ'ল আৰু এটা কথা কিন্তু আমাৰ ল'ৰা ছোৱালীয়ে আমাৰ নাতিনীয়ে আমাতকৈ কিন্তু বেছি বুজি পায় বহুত বেছি মানে আমাৰ পিছৰ চামটো চাগে এতিয়া আমাৰ যি আমাতকৈ জুনিয়ৰ বা তেওঁলোক আৰু যিখিনি আহি আছে বা মোৰ ছোৱালী এটা ডাঙৰ হৈছে প্ৰবেবলি তেওঁলোকে নিজকে নেচাৰৰ লগত বেছি ৰিলেট কৰে দেন আছ আৰু আমাৰ ওপৰ জেনেৰেশ্যন একদম কৰা নাছিলে চাগে মোৰ এনেকুৱা লাগে আৰু তাতকৈ ওপৰত আৰু নাছিলে চ' ইটছ এ চাইকেল আৰু আমি বুজিম মেবি প্ৰবেবলি মোৰ নাতিপুতি আকৌ নুবুজা হ'ব যদি হিউমেন কাইণ্ড থাকে তেতিয়ালৈকে কিন্তু এনেকুৱা এটা ইনিচিয়েটিভ চৰি মই তেওঁলোকৰ নাম নাজানো আৰু তেওঁলোকৰ স্কুলখনৰ নামো পাহৰি গৈছোঁ এইখন এই তোমাৰ নহয় নহয় গুৱাহাটীতে পাৰিজাত একাডেমি ক'ত আছে অক্ষৰ ফৰাম এই যে প্লাষ্টিক বটল অক্ষৰ ফৰাম ন আমি তেওঁলোককো এৱাৰ্ড দিছোঁ এবাৰ দি US couple no US returnee নহয় the husband is but the wife is a TIS graduate মানে কিমান ধুনীয়া ইনিচিয়েটিভ চাওক ফিজ নালাগে প্লাষ্টিকৰ ৱেষ্ট লৈ এনেকুৱা যদি তেওঁলোকৰ নিচিনা নবল মানুহ আৰু পাই যাওঁ লাইফৰ ভেৰি নাইচ so much to talk on this ছাৰ আপুনি কিবা ক'ব বিচাৰিছে যিহেতু সময় নাটনি হৈছে আপোনাৰ এইখিনি শুনিলোঁ আজি ভাল লাগিছে কৈ লওক আপুনি কৈছিলে কিবা ক'ব লৈছিলে মই এইটোৱে ক'ব খুজিছিলোঁ যে অসমৰ নিচিনা জাগা নৰ্থ ইষ্টত উইচ আৰ চিজমিক জ'নছ ষ্টিল চিমেণ্টেৰে আচলতে ঘৰ বনাব নাপায় আমি অল্টাৰনেট মেটেৰিয়েল বিচাৰিবলৈ সময় হৈ গ'ল বিকজ ষ্টিল এণ্ড চিমেণ্ট প্ৰডিউচ মানে ট্ৰিমেণ্ডাছ এমাউণ্ট অফ কাৰ্বন ইন দি এটমছফিয়াৰ এণ্ড দে আৰ নট ছেফ ডিউৰিং চিজমিক এক্টিভিটিজ কিন্তু অসমত কেইটা নাছিলে বেৰ আগতে আমি এইটো কাঠেৰে বনাইছিলোঁ আমি তৰ্জা বেৰ ইকৰা ইউজ কৰিছিলোঁ তাৰপিছত মাটি লেপি পেলাই বনাইছিলোঁ এতিয়া সেইটো সম্ভৱ নহয় এতিয়া নালাগে বাৰু কৰিবলৈ কিন্তু অল্টাৰনেট মেটেৰিয়েলছ আৰ দেয়াৰ টু ৰিপ্লেচ ষ্টিল
Alternate materials are there to replace the filler walls. Filler walls বিলাক আমাৰ মানুহৰ মনত কিয় সোমাইছে যে মোৰ ৱালখন ভিতৰৰ পাৰ্টিশ্যন ৱালখন ইটাৰ হ'ব লাগে বুলি বা ব্ৰিক কিয় ভিতৰখনতো কোনো সোমাব নোৱাৰে ভাঙিব নাযায় আপোনাৰ বেডৰুমটো আৰু মোৰ বেডৰুমটো আপুনি মই ধৰক উই আৰ ব্ৰাদাৰ্ছ ডু ইউ মাইণ্ড এ স্মল পাৰ্টিশ্যন ইনষ্টেড অফ 5-inch ৱাল কোনো দৰকাৰ নাই নহয় কিছুমান কথা কাৰেক্ট সেইবিলাক আচলতে মানুহৰ মাইণ্ডছেটটো চেঞ্জ কৰিবলৈ সময় হৈ গ'ল জাষ্ট টেকিং ইট ফ্ৰম দে মই এটা কথা ষ্ট্ৰংলি মানে ফিল কৰোঁ বা অনুভৱ কৰোঁ সেইটো হ'ল যে আমি যি বস্তু দেখি আছোঁ আমাৰ আগত ইটছ জাষ্ট এ ৰিফ্লেকশ্যন অফ আৰ ইনৱাৰ্ড ছেল্ফ চ' বহুত ক্ষেত্ৰত মোক এনেকুৱা লাগে যে আমাৰ ইনৱাৰ্ডটো ইমান কেঅটিক হৈ গৈছে যে সেই কেঅছটোৱে আমি বাহিৰত দেখা পাই আছোঁ বাট উই অলছ' নিড টু আই থিংক মই পাৰ্চনেলি ফিল কৰোঁ যে ইণ্ট্ৰস্পেক্ট কৰা খুব সময় আহি গ'ল আৰু বহুতখিনি চলিউশ্যনছ যেনেকৈ এতিয়া আপুনি ক'লে ন ইকোৱাৰ কথা ক'লে আমি যদি অৰুণাচলৰ ফালেও যাওঁ এতিয়াও যদি আপুনি টাৱাঙৰ ফালে যায় তেওঁলোকৰ যিটো ট্ৰেডিশ্যনেল ৱে অফ বিল্ডিং হাউচেছ সেইটোতো বৰ ছাষ্টেইনেবল হয় তেওঁলোকৰ যিটো লিভিং প্ৰেক্টিচেছ ৱেডাৰ টু ডু উইথ ধনীপল' বা বুদ্ধিজমৰ লগতে বা আমাৰো যিখিনি ধৰক আমাৰ খাদ্য প্ৰণালীটো যদি আপুনি চায় দিজ আৰ ভেৰি ছাষ্টেইনেবল এণ্ড ৰুটেড টু দ্য কাইণ্ড অফ লাইফ উই হেভ বিন লিভিং উইচ হেজ অলৱেজ বিন ছাষ্টেইনেবল আৰু কেতিয়াওতো মাজত পাৰ্টিশ্যন নাছিলেই ন আগতে এতিয়া বাৰু আজিকালি বাৰু প্ৰাইভেচি দৰকাৰ হৈছে কৰা কিন্তু ইট ডাজন্ট হেভ টু বি ছাচ এ হিউজ ৱাল পাৰ্টিশ্যনিং ওৱান ৰুম ফ্ৰম দি আদাৰ কাৰেক্ট আগতে সৰু পাৰ্টিশ্যন মানে ইউ কেন ইউজ অল্টাৰনেট মেটেৰিয়েলছ দেয়াৰ ন কোনো প্ৰব্লেম নাই আৰু এইটো বস্তুটো একেবাৰে গাইড কৰিব যেতিয়া নতুন প্ৰজেক্টবোৰ কিন্তু এতিয়া মই যদি তেনেকৈ বনাই দিওঁ আপুনি ফ্লেটটো কিনিবনে মোৰ ঘৰটো সেই বোলে কিন্তু এনেকুৱা হৈ গ'লে এনেই চৰি টু ইণ্টাৰাপ্ট ইন বিটুইন চৰি কিন্তু এটা কথা দেই এইটো যদি আপোনালোকে প্ৰস্পেক্টিভ চাই তেতিয়াহ'লেতো অলপ কষ্ট কাটিঙো হ'ব কনজিউমাৰ কাৰণে যিয়ে কিনিব আহিব ডেফিনেটলি সস্তাত ফ্লেট পাব কি লাগে ডেফিনেটলি প্লাছ ইয়ৰ ষ্ট্ৰাকচাৰেল কষ্ট গোজ ডাউন ফাউণ্ডেশ্যন কষ্ট গোজ ডাউন ড্ৰেষ্টিকেলি বাট প্ৰভাইডেড দে অল্টাৰনেট মেটেৰিয়েলছ আৰ চিপ if those prices are prohibitive then it's different সেইবিলাক এৰেঞ্জমেণ্টছটো চৰকাৰে কৰিব লাগিব সেইটোতো প্ৰাইভেট অৰ্গেনাইজেশ্যনে কৰিব নোৱাৰে যেনেকৈ আপুনি এতিয়া ক'লে অল্টাৰনেট মানে ডাঙৰ ৱাল নালাগে প্লাই লগাওক প্লাই লগাওক প্লাইটো বনাবৰ কাৰণেতো আকৌ গছ কাটি পেলাইতো বনে you can use other materials there are lot of materials available which can act as a substitute for plyboards মোৰ এতিয়া নামবিলাক মনত অহা নাই আৰু এইবিলাক বিষয় মই বেছি কোৱাও ঠিক নহ'ব গম পাইছোঁ কাৰণ এইবিলাক আৰু বিৰাট মানে দেৰ ইজ এ লট অফ চফিষ্টিকেশ্যন ইন দেয়াৰ ডিজাইন অ'কে চ' তেনেকুৱা আছে অল্টাৰনেট মেটেৰিয়েলছ আছে উইচ কেন বি ইউজড বাট পিপুল উইল হেভ টু বাই ইফ ন' ওৱান বাইজ দেন হাউ উইল আই মানে ইউজ দ'জ কাৰেক্ট কিন্তু প্ৰবেবলি আপোনালোকে কিবা এটা নতুন কনষ্ট্ৰাকশ্যন ছটি মোৰ বডি বাট নতুন কনষ্ট্ৰাকশ্যন কৰাৰ আগতে আপোনালোকে অপশ্যন দিব পাৰে দিছ ইজ হাউ উই আৰ থিংকিং অফ মেকিং ইফ ইউ ৱান্ট দিছ উইল গিভ দিছ ইফ ইউ ৱান্ট দিছ দেন ইউ উইল মেক দিছ অপশ্যন দি দিয়ক আই এম চিয়'ৰ মানুহখিনি নিজে বুজি পাব দেট কেন বি এ চলিউশ্যন য়েছ ডেফিনেটলি ৱাই নট বাপৰে যেতিয়া প্ৰযোজক হওক এনভাইৰমেণ্টেল এনথুজিয়াষ্ট অৰ্ঘ বিং দি এক্টৰ প্ৰযোজক এক্টৰ ডিৰেক্টৰ গোটেই চিনেমাখন যেতিয়া চবেই ইমান অন্তৰৰ পৰা প্ৰকৃতিক ভাল পায় আপোনালোকেও ভাল পায় মই জানো যদি ভাল পায় তেতিয়াহ'লে জানেই এইখন চিনেমা চাওক প্লিজ চাওক এইকাৰণে চাওক কাৰণ আমি প্ৰকৃতিক ভাল পাওঁ আৰু চাই পেলাই অলপ হ'লেও এটা শিকি পেলাই যদি আমি অকণমান 1% অফ আৱাৰ এফৰ্ট টুৱাৰ্ডছ গ্ৰীণ এনভাইৰমেণ্ট যদি অকণমান কৰিব পাৰোঁ সেয়াও যথেষ্ট উই আৰ গ্ৰ'ন আপছ আপোনালোকে চাই অজান্ত্ৰিক যদি আমাক ভাল পায় প্লিজ ডু ইট কিন্তু তাৰ আগতে যিহেতু চিনেমা ডেটছ এতিয়ালৈকে তেওঁলোকে ডিচাইড কৰা নাই আমি আপডেট কৰি থাকিম ন' ৱৰি এবাউট ইট আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেল হওক বা অৰ্ঘৰ হওক বা এনি উইচ ৱেজ আমি সকলোৱে গম পাওঁ আমিতো শ্বেয়াৰ কৰিম এই চিনেমাখনৰ বিষয়ে গুড লাক বহুত ভাল হওক আৰু এইখন চাগে ফেষ্টিভেলছৰ কাৰণে মঞ্জু বাইদেউতো এনেও পঠিয়াবই ফেষ্টিভেল চাৰ্কুলত ঘূৰা নাই কিন্তু পঠিওৱা নাই ঘূৰা নাই পঠোৱা নাই কোনো এফৰ্টো দিয়া হোৱা নাই কাৰণ দেট ইজ নট আৱাৰ অবজেক্টিভ নাই মই সেইটো কাৰণেও কোৱা নাই কিছুমান কামত কি হৈছে জানে মানে এই ভগত সিঙে যে কয় বেহেৰ কো সুনানে কে ধমাকে কি জৰুৰত পড়তি এই যদি 2-3টা জেগাত যদি গৈ পেলাই যেতিয়া চিঞৰ বাখৰ কৰি আহে চিনেমাখনত যেতিয়া লাগি আহে ন মানুহে চাবলৈ আহে এইখনে বহুত আমুক পাইছে আমুক পাইছে কিনো আছে চাওঁচোন সেনেকৈ চাব আহি যায় বাট জানো মই মোৰ এইটো নিজৰহে মানে চিন্তা হৈছে যে হয়তো চিনেমাৰ যিটো মানে কোৱালিটি
which I found was very absorbing. But maybe people who are called film critics may find some faults there. I don't know. Maybe, I don't know. Why this has not... It's not that we have not submitted it to the film festivals. Amar dukhon film festivalot amar display hoise. Baki bilakot ami teneke effort to diya nai karon tenoko heri ahai nai. And মোৰ কাৰণেতো স্পেচিয়েলি নহয় বিকজ আই এম এন এক্সিডেণ্টেল প্ৰডিউচাৰ মোৰ এইবিলাক কথা মই এতিয়াহে শুনিছোঁ শিকিছোঁ পঠিয়াবতো লাগিছিল কিয় নপঠিয়ালে মই কৈছোঁ অ'কে ফাইন আই ডোণ্ট ন' নাও এনিৱে থেংক ইউ ফৰ ইয়ৰ এডভাইচ ভাল লাগিলে মানে কি হয় কিছুমান বস্তু আমি বিচাৰোঁ এজ এন অডিয়েঞ্চ যাতে আমাৰ নিচিনা আৰু মানুহ আহক যিয়ে চাওক আৰু বুজক দি ইম্পৰ্টেঞ্চ অফ দ্য ফিল্ম চিনেমাখন আৰু কোনো লাভ ষ্টৰী নহয় যে কোনোবা হেৰি নহয় ইটছ এ ফিল্ম ফৰ দি এনভাইৰমেণ্ট আৰু প্ৰকৃতিক যিসকলে ভাল পায় তেওঁলোকতো আহিবই আৰু যদি আপোনালোকে ভাল পাব শিকি আছে বা শিকিব বিচাৰিছে তেতিয়াহ'লে প্লিজ চিনেমাখন চাওক Just to mention, ল'ৰা ছোৱালীক দেখাব লাগিব there's a beautiful kid who is acting here, who's also from the community, from Manas, and tar naam hol Pakru. So I'm sure he will really touch the hearts of people who will and be watching Pakru and his dialogues in the forest, the nature of innocent questions which Pakru was raising to him and the way he responded, any kid will love it. সেইটো যিটো শুনে হি ইজ আ কিডছ পাৰ্চন মই অৰ্ঘক জানো বিৰাট অমায়িক ল'ৰা এনেকৈ থাকে সকলো হ'লে এনেকৈ থাকিব ব্ৰ Thank you. very humble ভেৰি হাম্বল মুখত ক'ব নাপায় বাট ইউ আৰ you are বাছ থেংক ইউ ছ' মাছ বিৰাট ভাল লাগিল কথা পাতি আৰু thank you. ছ' মাছ টু লাৰ্ণ ইমানখিনি কথা পাতিব আছে শিকিব আছে বাট কি কৰিব সময় নাটনি সদায় থাকে কিন্তু আপোনালোকৰ ছবিখন যিমান বেছি মানুহে চাই মই সিমানে বেছি ভাল পাম Thank you. অজান্ত্ৰিকৰ পৰিয়ালৰ এটা গধুৰ দায়িত্ব প্লিজ চিনেমাখন যাব কিবা ক'ব বিচাৰিব যোৱাৰ আগতে চিনেমাখন চাওক চিনেমাখন চাই পেলাই প্ৰকৃতিৰ প্ৰতি যদি কিবা দায়িত্ববোধ ল'ব পাৰে ব্যক্তিগতভাৱে বা সামাজিকভাৱে লওক প্ৰকৃতিয়ে বিচাৰে মানুহৰ পৰা এইখিনি সেৱা ধন্যবাদ Absolutely. আৰু মই এয়াই ক'ম যে যিহেতু মই বৰংচ মানুহকতো অনুৰোধ কৰিছোঁৱেই বাট আপোনাকো অনুৰোধ কৰিম যেন আপুনি যেনেকৈ ভাবিছে আপোনাৰ আইডিয়াটোক মানুহৰ মাজলৈ লৈ যাবলৈ চ' আমাৰ পিনৰ পৰা আমি যিমানখিনি আপোনাক সহায় সহযোগিতা কৰিব পাৰোঁ আৰু আপোনাৰ পিনৰ পৰাও যেন আপুনি মাইণ্ডফুলি সেই বস্তুটো কৰি যাব পাৰে কাৰণ কি বহুত সময়ত আমি মানুহক চিনেমা চাবলৈ কওঁ আহক চিনেমা চাওক চিনেমাটোত আমি ইমান ভাল ভাল কথা কৈ আছোঁ হেন তেন বাট ইটছ অলছ' ইম্পৰ্টেণ্ট যে আমি সেই কথাটোক লৈ একচুৱেলি চৰ্চা কৰোঁ আৰু সেই বস্তুটোক লৈ যাওঁ ইট শ্বুড নট ফিজল আউট Correct. মানে ৰিলিজ হোৱাৰ লগে লগে একদম মানে অনেষ্টলি ক'ব গৈছোঁ যিহেতু আপুনি প্ৰযোজক এই সুযোগতে আপোনাকো ক'লোঁ আৰু যিখিনি মানুহে চাই আছে তেওঁলোকো যেন এই কথাটোক লৈ চৰ্চাটো ইট শ্বুড নট বি এ ওৱান টাইম ডিছকাশ্যন Correct. It should remain forever. Actually, এইটো থাকি যাব আৰু মানুহে বুজি পাব ড'ন্ট ৱৰি অৰ্ঘ আৰু অৰ্ঘক আমি আকৌ এবাৰ আমন্ত্ৰণ জনাম এটা বেলেগ ৰূপত উইথ দ্য গীটাৰ ফৰ শ্ব' থেংক ইউ ব্ৰ থেংক ইউ বহুত বহুত থেংক ধন্যবাদ ইউ বহুত বহুত ধন্যবাদ